শিবসাগৰৰ সংগঠনে নামানে, কাৰণতে স্বাক্ষৰ কৰা নহব, প্ৰয়োজনত জেললৈ যাব শৃংখল চলিহা, কিন্তু বন্ড চাইনত চহি নহব, প্ৰয়োজনত জেল কিন্তু বন্ড চাইন কৰা নহব। উজনিৰ চুকে কোণে চলিছে ব্যাপক মিয়া বিৰোধী আন্দোলন। এই আন্দোলন চলি থকাৰ সময়তে শিৱসাগৰৰ কেইবাটাও জাতি জনগোষ্ঠীয় সংগঠনৰ নেতালৈ প্ৰশাসনে জাননী জাৰি কৰিছে। জিলাখনৰ আইন শৃংখলাৰ পৰিস্থিতিক দোহাই দি প্ৰশাসনে আৰম্ভ কৰিছে বন্ড চাইন অপাৰেশ্যন। 26টা সংগঠনৰ নেতালৈ অপাৰেশ্যন বন্ড চাইন জাননী প্ৰেৰণ কৰা হৈছে। শিৱসাগৰৰ কাৰ্যবাহী দণ্ডাধীশৰ ওচৰত হাজিৰ হৈ আন্দোলন নকৰাৰ প্ৰতিশ্ৰুতি দিব লাগিব নেতাই। দিব নোৱাৰিব কোনো উত্তেজনাপূৰ্ণ বক্তব্য, প্ৰদান কৰিব নোৱাৰিব বিতৰ্কিত ভাষ্য। প্ৰশাসনৰ এই বন্ড চাইনৰ জাননীৰ পাছতে ক্ষুব্ধ হৈ উঠিছে শিৱসাগৰৰ জাতীয়তাবাদী দল সংগঠন। বীৰলাচিত সেনাৰ শৃংখল চলিহাই স্পষ্ট কৰি দিছে, প্ৰশাসনৰ বন্ড চাইনত চহী কৰা নহ'ব, কাৰণতে স্বাক্ষৰ কৰা নহ'ব, কোনো কাৰণতে বন্ড চাইনত স্বাক্ষৰ নকৰোঁ। কালি আমি সামাজিক মাধ্যম যোগেদি এইটো কথা স্পষ্ট কৰি দিছোঁ, প্ৰয়োজনত জেল কিন্তু বন্ড চাইন কৰা নহ'ব, এইটো একদম স্পষ্ট কথা কালি আৰক্ষী প্ৰশাসনকো মই কৈ দিছোঁ। চৰকাৰৰ বিৰুদ্ধে এনেদৰেই ক্ষোভ উজাৰি আমচু আৰু বিশ্ব হিন্দু পৰিষদকো প্ৰত্যাহ্বান জনাই চলিহাই। উজনি অসমত কোনো আমচুৰ দম নাই, কোনো বিশ্ব হিন্দু পৰিষদৰ দম নাই, ইয়াত হিন্দু মুছলমানক কাজিয়া লগাবলৈ। অকল শৃংখল চলিহাই নহয়, প্ৰশাসনৰ এই বন্ড চাইন অপাৰেশ্যনৰ বিৰুদ্ধে গৰজি উঠিছে জাননী লাভ কৰা জাতীয় সংগ্ৰামী সেনাৰ চিতু বৰুৱা, অনুসূচিত জাতি ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক পৰশজ্যোতি দাস, আটাচুৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক ভাস্কৰ বুঢ়াগোহাঁই আদিয়ে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। উল্লেখ্য যে আটাচুৰ কেন্দ্ৰীয় সভাপতি বসন্ত গগৈ, সদৌ অসম গৰীয়া ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক আছাদুৰ ৰহমান, অসম ছাত্ৰ যুৱ সন্মিলনৰ সভাপতি জিন্তু মেছ, সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদৰ সভাপতি দেৱজিৎ দত্তলৈও জাৰি কৰা হৈছে চমন। 27জনকৈ সংগঠনৰ নেতাক চমন জাৰি কৰাৰ পাছতেই আটাচুৰ কেন্দ্ৰীয় সভাপতি বসন্ত গগৈৰ পোনপটীয়া প্ৰশ্ন, শিৱসাগৰত সৃষ্টি হোৱা নাই অশান্তিকৰ পৰিৱেশ, গণতান্ত্ৰিক পদ্ধতিৰেই সাব্যস্ত হৈছে প্ৰতিবাদ, তেনেক্ষেত্ৰত সংগঠনৰ নেতাসমূহলৈ প্ৰশাসনৰ চমন কিয়? খিলঞ্জীয়া ৰাইজ অস্তিত্বৰ সংকটত ভুগি আছে, সেই নামনি অসমৰ কথাই কওক, উজনি অসমৰ কথাই কওক, সেইকাৰণে কৈছোঁ যে আমি খিলঞ্জীয়া অস্তিত্ব ৰক্ষাৰ যিখন সংগ্ৰামত আমি নামিছোঁ, সেই সংগ্ৰামখনৰ দীঘলীয়া হ'ব, কিন্তু ইয়াৰ গতিধাৰ অব্যাহত থাকিব। শুনক আৰু এলানি প্ৰতিক্ৰিয়া। খিলঞ্জীয়াই স্বাৰ্থ ৰক্ষাৰ বাবে কৰা যুঁজত এনেধৰণৰ কাম কাজ কেতিয়াও গ্ৰহণযোগ্য নহয়। আমি অনাগত দিনতো এই যি ধাৰা আছিলে অনা অসমীয়াৰ বিৰুদ্ধে খিলঞ্জীয়াৰ যুঁজ অনাগত দিনতো চলি থাকিব। কোনোবা অনা অসমীয়া যদি ৰঙা চকু দেখুৱাই, কোনোবা বহিৰাগত যদি অসমীয়াৰ ওপৰত আক্ৰমণ কৰে, কোনোবা যদি অবৈধ মিয়াই আহি যদি শিৱসাগৰত যদি অসমীয়াৰ ওপৰত অত্যাচাৰ কৰে, তেতিয়া কিন্তু আমি হাত সাৱতি বহি নাথাকিম। আমাৰ বিৰুদ্ধে কোনোবা অনা অসমীয়াই, কোনোবা বংগমূলীয় পোমোৱা মুছলমানে আমাৰ ইয়াত অসমত আহি লৈ পিনি কিছুমান কুটাঘাত কৰিব, কিছুমান অবাঞ্চনীয় পৰিৱেশৰ সৃষ্টি কৰিব, আমি মানে বহি থাকিম। মিয়ানমাৰ আচলতে কাৰ্য, এই কাৰ্যটো আচলতে সম্পূৰ্ণ অযুক্তিসংগত। আচলতে তেওঁলোকে এই কথাটো পুনৰ বিবেচনা কৰাৰ প্ৰয়োজনীয়তা আছে, কিয়নো আচলতে আমি অসমৰ অস্তিত্ব ৰক্ষাৰ কথা আমি ইয়াত চিন্তা চৰ্চা কৰা হৈছে, শিৱসাগৰ জিলাৰ অস্তিত্ব ৰক্ষা কৰাৰ কথা চিন্তা চৰ্চা কৰা। উল্লেখ্য যে ইয়াৰ পূৰ্বেও শিৱসাগৰত প্ৰশাসনে একাংশ দল সংগঠনৰ নেতালৈ চমন জাৰি কৰিছিল। এগৰাকী খিলঞ্জীয়া জীয়ৰী অনা অসমীয়াৰ হাতত প্ৰকৃত হোৱাৰ পাছতেই উত্তপ্ত হৈ উঠিছিল শিৱসাগৰ। ধিঙৰ ধৰ্ষণকাণ্ডৰ পাছত আকৌ উত্তাল শিৱসাগৰ। শিৱসাগৰৰ এইসকল জাতীয়তাবাদী নেতাৰ মুখ বন্ধ কৰাৰ বাবে প্ৰশাসনে বন্ড চাইন অপাৰেশ্যন আৰম্ভ কৰাক লৈ ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।